পলাতক ৰমনসক দীপাংকৰ বৰমনৰ পিতৃমাতৃক গ্ৰেপ্তাৰ খুদাবুছাৰ অন্ত দীপাংকৰ পিতৃমাতৃক গ্ৰেপ্তাৰ মানবজাৰ আৰু খেৰ পিতৃৰ একাউণ্টত বৃহৎ পৰিমাণৰ ধনৰ লেনদেনৰ তথ্য লাভ আৰু খেৰ দীপাংকৰৰ সিএ মহেশ আগৰৱালাকো গ্ৰেপ্তাৰ এডিআৰৰ পৰৱৰ্তী পৰীক্ষাত বিমান বন্দৰৰ আহি হ'ব তালাচী তালাচীৰ বাবে অনুমতি নিদিয়া মহিলা প্ৰাৰ্থীক মহিলা আৰক্ষী আছুতীয়া কোঠাত চলাব তালাচী বিগত পৰীক্ষাত তালাচীৰ নামত হোৱা বিতৰ্কৰ পিছত মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিলে এই কথা শৰতৰ আৰম্ভণিটো ৰাজ্যত গ্ৰীষ্ম প্ৰৱাহ অভিলেখ সৃষ্টি কৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত পাৰস্তম্ভ অতিক্ৰম কৰিলে 40 ডিগ্ৰী চেলচিয়াছৰ ঘৰ প্ৰচণ্ড গৰমত এতিয়ালৈ ৰাজ্য তিনিজনৰ মৃত্যু দেওবাৰে সৰ্বাধিক গৰম পৰাৰ সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰ প্ৰচণ্ড গৰমৰ বাবে ৰাজ্যৰ কেইবাখনো জিলাৰ বিদ্যালয়ৰ পাঠদানৰ সময়সূচীৰ সাল সলনি পুৱা 7 বজাৰ পৰা 12:30 বজাৰ ভিতৰত পাঠদান অন্ত কৰাৰ নিৰ্দেশনা প্ৰচণ্ড গৰমত বিদ্যালয়তে মূৰ্চা গৈছে কেইবাখনো বিদ্যালয়ৰ শিক্ষাৰ্থী